আৰু আজি অসমত প্ৰায় 22,881টা পঞ্জীকৃত গাঁওৰক্ষী বাহিনী গঠন কৰা হৈছে। প্ৰায় 3,106টা অপঞ্জীয়কৃত গাঁওৰক্ষী বাহিনী আছে আৰু তাৰো পঞ্জীয়নৰ প্ৰক্ৰিয়া বিভিন্ন পৰ্যায়ত চলি আছে। আমাৰ বাবে অতি আনন্দৰ কথা যে 73টা বছৰ প্ৰতিষ্ঠা দিৱসৰ সময়ত ইতিমধ্যে গাঁওৰক্ষী বাহিনীৰ লগত বিভিন্ন মহিলা বিশেষকৈ যুৱতীসকলো সংগঠিত হৈছে আৰু তেওঁলোকেও গাঁওৰক্ষী বাহিনীৰ বিভিন্ন দায়িত্ব পালন কৰাত অগ্ৰাধিকাৰ বা আগশাৰীৰ ভূমিকা লৈছে।